কেনে অবস্থাত আছে অসমৰ প্ৰথমটো টেলিফোন বিনিময় কেন্দ্ৰ 1921 চনত তিনিচুকীয়া জিলাৰ ডুমডুমাত স্থাপন হৈছিল টেলিফোন বিনিময় কেন্দ্ৰটো ব্ৰিটিছ প্ৰশাসনৰ উদ্যোগত স্থাপন হৈছিল এই কেন্দ্ৰটো দেখুৱাব বিচাৰিছো ডুমডুমাস্থিত BSNLৰ কাৰ্যালয়ৰ বৰ্তমানৰ অৱস্থা কাৰ্যালয়টোত বৰ্তমান কৰ্মৰত মাত্ৰ দুজন কৰ্মচাৰী ইয়াৰে এজনে অৱসৰ ল'ব 4 বছৰৰ পাছত বৰ্তমান তেওঁলোকে কাৰ্যালয়ত কি কাম কৰে শুনক তেওঁলোকৰ মুখৰে সন্তোষ ছেত্ৰী মই হেড কেছিয়াৰ আমাৰ ইয়াতো ষ্টাফ নাই মই এজন আছো আৰু এজন মোৰ ছিনিয়ৰ এজন আছে তেওঁ চিম সেল কৰে আৰু মই ইয়াত কেছিয়াৰৰ কাম কৰোঁ মানুহক চিম দিওঁ পেমেণ্ট ৰিচিভ কৰোঁ সেইকেইটাই কাম চলে ইয়াত উল্লেখযোগ্য যে বিভাগীয় কৰ্তৃপক্ষই কাৰ্যালয়টোত হ্ৰাস কৰিছে কৰ্মচাৰীৰ সংখ্যা উঠাই দিছে কাৰ্যবাহী অভিযন্তাৰ পদ কাৰ্যালয়টোত নাই চতুৰ্থ বৰ্গৰ কৰ্মচাৰীও স্থানীয় ৰাজ্যৰ মতে টেলিফোন বিনিময় কেন্দ্ৰটো বন্ধ হোৱাৰ দিশে যদিও কৰ্মচাৰীৰ মতে বন্ধ হ'ব নোৱাৰে কেন্দ্ৰটো বন্ধটো হৈ যোৱা নাই আমি বন্ধটো হ'বলৈ দিয়া নাই ইয়াক কেলেকি এইটো ইয়াত আমাৰ ডুমডুমাত যিমান পোষ্টপেইড কানেকশ্যন আছে লেণ্ডলাইন হওক এফ টি টি এইচ হওক যিকোনো কানেকশ্যনৰ পে'মেণ্ট আমি ইয়াতে ৰিচিভ কৰোঁ এইটোতো বন্ধ হৈ যোৱা আমি দিয়া নাই এতিয়ালৈকে কেলেকি এতিয়া যদি এইটো বন্ধ হৈ গ'লে আকৌ আমাৰ ৰূপাইত মেইন হেড এক্সচেঞ্জটো ৰূপাইত আছে এইটো মানে তাত শ্বিফ্ট কৰিলেতো ডুমডুমাৰ মানুহখিনিতো ৰূপাই নাযায় ৰূপাইৰ মানুহখিনি বা তালাপৰ মানুহ ডুমডুমা লোহালাৰ মানুহখিনি ডুমডুমাত আহে কমিউনিকেশ্যনটো মেইন হেড ডুমডুমা হয় সেইটো কাৰণে এইটো বন্ধ হৈ নাযায় জানিব পৰা মতে কেন্দ্ৰটোৰ অধীনত বৰ্তমানো আছে মোবাইলৰ 200 পোষ্টপেইড গ্ৰাহক আছে লেণ্ডলাইন টেলিফোনৰ 300 গ্ৰাহক স্থানীয় দল সংগঠনৰ অভিযোগ BSNLৰ এই কাৰ্যালয়টোৰ বৰ্তমানৰ অৱস্থাৰ বাবে দায়ী চৰকাৰ চৰকাৰে ব্যক্তিগত খণ্ডক অধিক গুৰুত্ব দিয়াৰ বাবে বৰ্তমান তলা ওলমিছে BSNLৰ কাৰ্যালয়ত সেয়েহে ডুমডুমাৰ ৰাইজ তথা দল সংগঠনৰ দাবী শীঘ্ৰে পূৰ্বৰ দৰে কাৰ্যক্ষম কৰক BSNLৰ কাৰ্যালয়টো আচলতে অতি দুৰ্ভাগ্যজনক কথা ইমান এটা পুৰণিকালীন অফিচ যি আপোনাৰ ব্ৰিটিছৰ যুগতে স্থাপিত হোৱা আজি যি এই মৃত্যু তিলতিলকৈ মৃত্যু মুখত গৈছে আচলতে ইয়াৰ কাৰণে দোষী চৰকাৰ ইয়াত কৰ্মচাৰী বুলিবলৈ মোৰ কোনোৱে নাই এটা কাউণ্টাৰ খুলি এজন ব্যক্তি বহি থাকে তাৰ বাবে কোনো নাই তলা ওলমিলে বাকীকেইজন ভলেণ্টিয়াৰ ৰিটায়াৰ লৈ গুচি গ'ল আৰু এজন ব্যক্তি যাৰ 4 বছৰ বাকী আছে চাকৰি তাৰপিছত ইয়াৰ অফিচটো হ'বলৈ কি গৈ যায় ভৱিষ্যত কি আজি ব্যক্তিগত খণ্ডক বিক্ৰী কৰাৰ স্বাৰ্থতে এনেধৰণৰ কাম কাজত তেওঁলোকে আগভাগ লৈছে আহ্বান জনাওঁ যে চৰকাৰক ৰাজ্য চৰকাৰকে হওক বা ইয়াৰ স্থানীয় বিধায়ক তেওঁ বৰ্তমান চৰকাৰৰ অংশীদাৰ যে এই গুৰুত্ব দিয়ক এটা ঐতিহাসিক অফিচক আপোনালোকে সুৰক্ষা প্ৰদান কৰক ডুমডুমাৰ পৰা প্ৰেছ ভৰালী ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত